এয়া হৈছে লিডুৰ দীপক পাহাৰ। মই গৈছিলোঁ লিডু। কি নাম দি মাতি মাতি নয়ন ও হেল্ল' গাইজসকল, বৰষুণ বৰষুণ বৰষুণ, বৰষুণৰ পিছত আহিছে এতিয়া ৰ'দ। কেনেকুৱা লাগিছে, কেনে লাগিছে? ভাল লাগিছে। কাপোৰ কানিবোৰ শুকুৱাই লওক, আৰু দুদিনমানৰ পিছত আকৌ আহি আছে বৰষুণ। নহ'লে নহ'লে গম পাইছে নহয়, আৰু বৰষুণ দিলে আৰু এৰিবই নাজানে ন বাৰিষা দিন। ছানডে মানে হ'ল কেইদিনমান ভ্লগ শ্লগ দিয়া নাই। মই অকণমান ফুৰিবলৈ গৈছিলোঁ, ফুৰিবলৈ মানে অলপ কামত গৈছিলোঁ আৰু কেইটামান কিবাকিবি কৰি আছিলোঁ। সেইকাৰণে ভ্লগ বনাবলৈও কণ্টেণ্টেই বিচাৰি পোৱা নাছিলোঁ, কি বনাম নবনাম। আৰু কেইদিনমান বনাই বনাই আমনি লাগিলে, আৰু কেইদিনমান ভ্লগ উঠে যে সেইকাৰণে একদম পূৰা কি বনাই দিওঁ। তাৰপিছত আকৌ কি হৈ যায়, একদম ব্ৰেইনটো ডেমেজ হৈ যায়, বডিটো ডেমেজ হৈ যায়। সেইকাৰণে একদম বনাবলৈয়ে মন নাযায়, কি বনাম কি নবনামো ভাবিয়ে থাকোঁ। কি দিলে আপোনালোকে ভাল পাব, কি দিলে আপোনালোকে বেয়া পাব নেজানো মই। চ' সেইকাৰণে ভ্লগ বনোৱা নাছিলোঁ। আজি আকৌ ছানডে অকণমান ভ্লগ এটা বনাই দিওঁ বুলি ভাবিছোঁ। মানে মই যে জিন্দা আছোঁ, মানে মই জীয়াই আছোঁ আৰু কিবা ভালেই আছোঁ আৰু, যদিও গৰম ভালেই আছোঁ, ঠিকে আছোঁ। মাজতে কেইদিনমান অলপমান বেমাৰতো পৰিছিলোঁ আৰু, গম পাইছে ন আপোনালোকে মোৰ যে বেমাৰ হৈছিলে। অকণমান ভাল পালোঁ, এতিয়া সম্পূৰ্ণ ভাল পালোঁ, বেজী ল'লোঁ। আৰু সেইদিনা মই গৈছিলোঁ লিডু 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 অসমৰ মানে তিনিচুকীয়া ডিষ্ট্ৰিক্টত থকা লিডু, গম পাইছোঁ মই। আৰু মাজতে শ্বপিং কৰিবলৈ, আৰু আজি ছানডে, ঘৰত বহুত কাম আছে, ৰ'দ দিছে যিহেতু, কাপোৰ কানি ধুবলৈ আছে, আৰু হাত লাগি আছে। ঘৰটো মচিম বুলি ভাবিছিলোঁ, এতিয়া হাতত ঘৰ মচিব নাপায় যে, চ' সেইকাৰণে মই এতিয়া নমচোঁ। আৰু আজি দেওবাৰ, কি কৰোঁ চাওঁ, ঘৰতে অকণমান ছোৱালীক সময় দিবলৈ আছে, বহুত দিন হ'ল টাইম দিবই পৰা নাই ভালকৈ। কিবাকিবি তাইৰ লগতে আৰু টাইম স্পেণ্ড কৰিম আৰু। মা হয় ন, কেতিয়াবা কেতিয়াবা ছোৱালীকো টাইম দিব লাগে, ঘৰততো সদায়ে টাইম দিব লাগে, খানা পিনাটো বনাব লাগে, চাফ চিকুণটো কৰিব লাগে। হাত বুলি এতিয়া ঘৰটো নমচোঁ আৰু আজি দেওবাৰ, থাকক আৰু এনেকৈ কাপোৰ কানিকেইটাকে ধুই শুকুৱাওঁ। ৰ'দ দিছে, আপোনালোকেও শুকুৱাই লওক, বৰষুণ আহিলে গম পাব আৰু কি অৱস্থা হ'ব ন, এইটো কথা। ঠিক আছে, চাই থাকক ভিডিঅ'টো শেষলৈকে। এইফালে কাম কৰিছে, আজি দেওবাৰ, স্কুটিখন অকণমান চাফা কৰিছে আৰু ন, ভাল কাম কৰিছা দেই, গুড জব। এনেকুৱা কাম কৰিব লাগে দেই, ভাল ল'ৰা তুমি, বহুত ভাল ল'ৰা, কৰি থাকা দেই, মই তোমাৰ কাৰণে চাহ বনাই দিম দেই। ঠিক আছে, আমাৰ মহাৰাণীয়ে কি কৰিছে চাওঁচোন। হেই ল'ৰা, হেল্ল' মহাৰাণী, কি কৰিছা তুমি? অ মহাৰাণী, অ তুমি কিবাকিবি লিখিছা? এই তুমিও ভাল কাম কৰিছা দেই, তোমাৰ কাৰণে মই হৰলিক্স বনাই দিম দেই, ভেৰি গুড ভেৰি গুড, লিখি থাকা দেই। মই শুই উঠি একগালমান চাউল জাৰিবলৈ আছিলে অ', জাৰি ল'লোঁ। মানে এগালমান মানে এটিংমান হ'ব, শুই উঠি চাউলখিনি জাৰিলোঁ। ইমান ধান, কি ক'ম, আমাৰ মানুহজনে মিলত কুটাবই নাজানে। আমাৰ মানুহজনে মিলত ধান কুটালে ধানেই ধান লৈ আহে, মোৰ মাথাটো নষ্ট কৰি দিয়ে, ইমান গালি শুনে, মিল ধানেই কুটাবলৈ নাজানেও, ৰাতিপুৱাই গালিটো খায়েই আৰু মোৰ পৰা। তাৰপিছত গালি খালে কি হ'ব ন, নিজৰে গৰম বন্ধ আহি আছে আৰু। আজি ৰাতিপুৱাই মোক মানুহজনে কৈছে, গৰম বন্ধটো পাবা, ক'ত ফুৰিবলৈ যাবা কোৱাচোন বাৰু। আইঔ, মোক যে ইমান ভাল লাগিছে কথাটো শুনি, ইমান গৰমত ঘৰত থাকিবই মন যোৱা নাই অ'। শ্বিলং তিলং ক'বলৈ লৈ যোৱা হ'লে কিমান ভাল লাগিলেহেঁতেন মোক, পইচাই নাই আচল কথা, যাবলৈ পূৰা বহুত মন, চুইংলৈ ক'ত ক'ত ফুৰিবলৈ যাবলৈ বিৰাট মন, পইচা হ'লে হ'বনো কি ন, ভৱিষ্যতৰ কথা চিন্তা কৰোঁতে
কৌটে কৌটে না যাওঁ পাই কিন্তু এলে যাবলৈ নোৱাৰিলেও এটলিষ্টটো অসমৰ চুকে কোণে থকা ঠাণ্ডা আৰু ধুনীয়া জেগাবিলাককে ফুৰিব লাগিব ন আপোনালোকে গৰম বন্ধত ভাবিছে চাগে ন প্লেনিং কৰিছে ক'ত ক'ত যাব গৰম বন্ধত কলৈকো যদি যাবলৈ নোৱাৰোঁ তেতিয়া আমাৰ দ পথাৰকেইখন আছে নহয় তাত পানী ভৰ্তি হৈ আছে নহয় ধান ৰুবলৈ যে যাওঁ তেতিয়া একদম বাগৰি বাগৰি ভিডিঅ' বনাম চাবলৈ ভেৰি গুড এই মা একৰ পৰা দহৰ পৰা বিছ বিছৰ ওই বাবা বিছৰ পৰা একৈছে হ'ব লিখিছিলে 31 হৈ গ'ল যে এই ভগৱান 21 লিখা 2 1 21 2 2 22 2 3 23 এইবিলাক ভুল হৈছে দেই 3 4 নহয় তাৰপিছত এডোখৰ পৰা শুদ্ধকৈ লিখি আনা 20লৈকে হৈছে দেই ঠিক আছে ঐ মানুহজন চাহ কাপ খাই লোৱা বুইছা চাহ ঠাণ্ডা হৈ গ'ল জলদি অ জলদি মই আকৌ গৰম নকৰোঁ দেই মানে এটা অ আ লিখি আনিছে আপোনালোকে চিনি পাইছে এইটো উল্টা উল্টা ইয়াততো উল্টাই দেখিব ন অ আ হচৈ দীঘৈ হচৈ দীঘৰি এ অই ও ও বা ভেৰি গুড দিয়া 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 হৈছে হৈছে নাইচ দহৰ ভিতৰত এ প্লাছ পাইছে আমাৰ নিয়া চাই দেই এ প্লাছ ঠিক আছে লৈ যোৱা এতিয়া আমি মা বেটি আছো আজিলে টাটা বাই বাই দেই আমাৰ ভিডিঅ'বোৰ চাই থাকিবা ভাল লাগিছে যদি এটা লাইক কৰি দিব আৰু নতুন অহাসকলে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ ফৰ ৱাচিং